नमस्कार न्यूज़र बतरी स्वागत जाना स्टुडिओ मजियात मैं उत्पल दास चाहक आज एक विशेष बतरी साना और सगर दुजन उदीयमान युवक युवती है आपनलोके ठीक धरिबो पारिसे बर्तमान सामाजिक माध्यम हजार हजार अनुरागर मजद जनप्रिय हो पड़े आम निज़र गई मन कथा जानवक जनम आशा आकांक्षा दुखर कथा कष्टर कथा जब शुनिले आपनारो चकुल निगरी उठ साना और सगर दुजन उदीयमान युवक युवती है आपनलोके ठीक धरिबो पारिसे बर्तमान सामाजिक माध्यम हजार हजार अनुरागर मजद जनप्रिय हो पड़े आम निज़ नावर गई मन कथा जानवल और आज आम आपलोक आशा आकांक्षा दुखर कथाबूर कष्टर कथाबूर जब शुनिले आपनलोके कान्दि पड़िबो एई सन्दर्भत साना कि कय शुनुसुना हक खूब जनप्रिय खूब बेसि মাহঁতৰ পইচা বহুত গৈ আছিল মই ক্লাছ 8 ৰ পৰা ভিডিঅ' বনাইছো মই ভাবিছো কি ভিডিঅ' বনাই পিনি কিবা এটা যে মই হেল্প হৈ যায় মা বাবাক কিবা এটা সহায় কৰিব পাৰো আৰু মই ক্লাছ 8 ৰ পৰা মই এনেকে লোকৰ ঘৰটো কাম কৰিছো কিন্তু তাৰ পৰা মানে ইমানটা ভাল পইচা নাপায় মানে মানে মোৰ লগৰ ছোৱালীবিলাকে কৈছে কি ভিডিঅ' চিডিঅ' বনালে প্ৰমোশ্যন কৰিলে পইচা চাই যেতিয়া মই বনাইছো ভাবিছো কি ভিডিঅ' বনালে লগে লগ পইচা আহি যায় বুলিও ভাবিছিলোঁ কিন্তু মোৰ পইচা নাইয়ে হওক 3-4 বছৰলৈকে নাই অহা তাৰপিছত মই বহুত কষ্ট কৰিলোঁ ইনষ্টাগ্ৰামত ভিডিঅ' বনালোঁ বনাই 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 লাষ্টত গৈ পিনি ইউটিউব চেনেলটো মই বেছিদিন হোৱা নাই খোলা ইউটিউব চেনেলটো 1 বছৰ হৈছে ইউটিউবত পূৰা নিজৰ ষ্টৰিবিলাক কৈ দিছোঁ ঘৰখন কেনেকুৱা মোৰ আইতাই বহুত মটিভেট কৰিছিলে কি তই কৈ দে নিজৰ ষ্টৰিটো তাৰপিছত ঘৰখন দেখুৱাৰ পিছত মানুহবিলাকে মোক পূৰা ভাল পাব ধৰিছে তাৰপিছত মনিটাইজ হৈ গৈছে তাৰপিছত মা বাবাক হেল্প কৰিব পাৰিছোঁ তাৰপিছত ভাবিছোঁ লোকৰ ঘৰত কাম কৰা লোকৰ ঘৰতো কাম কৰি আছোঁ ভাবিছোঁ লোকৰ ঘৰত কাম কৰাতকৈ ভাল নিজৰ এটা বিজনেছ ষ্টাৰ্ট কৰোঁ তাৰপিছত সৰুৰ পৰাই ষ্টাৰ্ট কৰিলোঁ তাৰপিছত আকৌ ভিডিঅ' চিডিঅ' মানুহে আকৌ মৰম দিলে তাৰপিছত তেওঁলোকক সহায়তে এই দোকানখনো বনালোঁ বেছিদিন হোৱা নাই আজি দুদিন হৈছে এখন নতুন বনাইছো মই কিন্তু আগতেতো আমি টেবুল এটা বনাই আছিলোঁ খোৱা বোৱা চব টিং এটা লগাই পিনি এতিয়া নতুন এখন খুলিছোঁ চলে কুলচে পোৱা যায় ব্ৰেড এগ পোৱা যায় বাৰ্গাৰ পোৱা যায় চাওমিন পোৱা যায় আৰু আপোনাৰ বইল ডিম পোৱা যায় চিকেন পকৰা এনেকৈ ৰাখিছো চিকেন পকৰা বনোৱাটো আপোনালোক দুজনে কৰে ন আইতা কৰে লগত আইতাও কৰে আইতা আছে নেকি এতিয়া আইতা ঘৰত আছে আৰু এতিয়া যিটো আপুনি ধৰক চেনেল পকৰা ধৰক ইনকাম কৰিছে চলিবলৈ এতিয়া মানে অসুবিধা হোৱা নাই মানে পাপাৰো বেমাৰ চেমাৰ আছে যে সেইটো কাৰণে পাপাকো চাবলগীয়া হয় মাও চাবলগীয়া হয় ভাইটিও পঢ়া শুনা আছে আৰু মোৰ প্লাছ মোৰ দোকানো চাবলগীয়া মানে চব মানে এতিয়াও মানে নহয়গৈ আৰু যিমানটো বিচাৰোঁ সিমানটো নহয়গৈ এতিয়া আপোনাৰ ছাবস্ক্ৰাইবাৰ কিমান আছে এতিয়া মোৰ 2,14,000 আৰু ব্লগটো না ইনষ্টাগ্ৰামত অ' না ফেচবুক ইউটিউবত আছে 2,14,000 ইনষ্টাগ্ৰামত আছে 2,04,000 প্ৰতি মাহে ধৰক আপুনি এটা ভাল ইনকাম পাইছেনে বাৰু মানে ঠিক ঠাক পাওঁ আৰু ভিডিঅ' বনালে পাওঁ ভিডিঅ' নবনালে নাপাওঁ এতিয়া বহুত দিন একমাহ দিন ভিডিঅ' বনাব পৰা নাই দোকান পোৱা নাই টাইম পোৱা নাই মানে মানে দোকানটো খালে ব্যস্ত হৈ গৈছোঁ এইটো পৰা মানে ভিডিঅ'টো বনাব টাইম পোৱা নাই আৰু এনেকুৱা জগা মানে ফটকে যাম বুলি ক'লেও যাব নোৱাৰোঁ আমাৰো বহুত এতিয়া মানে আমি ফেনকেইটা আহে এতিয়া আমি ক'তো যাব নোৱাৰিছোঁ কেলৈকে আমাৰ ভিডিঅ' চাই পিনি মানুহবিলাক আহে খাবলৈ পিছে আমাক যদি দেখি নাপায় তো মনত দুখ কৰে বহুত দূৰ দূৰৰ পৰা আহে সেইটো কাৰণে আমি দোকানখন বন্ধ কৰিবলৈও নোৱাৰা হ'লোঁ ভিডিঅ'ও বনাব নোৱাৰা হ'লোঁ ঠিক আছে আপোনালোকৰ খুব ভাল লাগিছে আপোনালোকে ইমান কষ্ট কৰি আগুৱাই গৈ আছে আশা ৰাখিছোঁ আপোনালোকৰ এই ব্যৱসায় আৰু বহল হওক আৰু ডাঙৰ হওক আৰু আপুনি সুন্দৰ সুন্দৰ ব্লগখিনি বনাই যাওক আৰু বিশেষকৈ আপুনি যিখিনি বনাই সেইখিনিতো আপুনি বনাই মানে দেখুৱাব পাৰে নহয় অঁ সেইখিনি দেখুৱালোঁ মই আৰু মানুহে এটা বস্তুকে চাই ভাল নাপায় সেইটো কাৰণে
साना नामर युवतीगर प्रबल हेपा पढ़ी शुनी एगी सुशिक्षित समाज प्रतिष्ठित चाकरी बकरी रोगिया पितृ दिन हजिरा कर घर चल मातृक सेवा कर किंतु आर्थिक भावे दुर्बल हुआ मेट्रिक पास करार पिछते उच्चतर माध्यमिक नाम भर्ती करियो नोवारिले पढ़िब कारण देउताक रोगिया हुआर बाबे उपार्जन करिब नोवार हल फलत सानार माक उपायहीन होय दिन हाजिरा करि जेने तेने परियालटी पोहपाल दिबले धरिले माकर एई दुख देखि तेउलुके जोरहाटर लाहटी पेट्रोल डिपोर सम्मुखते एखन टेबुल पारि सोले कुलचा चाउमिन घुगुनी पकरी रोल आदि बिक्री करा एखन फास्ट फूड आरम्भ करिले लगते संग दिले सागर नाम युवकजने एतिया सागर मन कथाबूर शुनोचुना हक घर कौन आज मोर घर मा देता मानु लगे खूब मान लाइक करे केने भाल लगे भाल लगे बहुत भल लगे मैं आई सोदे आम तुम लाइक करूँ तुम सब बहुत भले तुम तैने क्लियर थके मैं कलो आपनारत बहुत आशीर्वाद अपनी आमक जो सपोर्ट कर आगे बहुत आदे आम कितना पहरी जाए आम कौ कि ना के लिए पहरी बार अपनी इन दूर पर অতি কষ্ট কৰি দুকমুকালিতে দুই উঠি লাগি যায় ফাস্টফুড দোকানখনৰ বাবে বনোৱা সিজোৱাত অতি সাহসেৰে সানাৰ আইতাকে দিনে নিশাই দুয়োকে চোৱা চিতা কৰিবৰ বাবে নিতৌ দুপৰীয়াৰ পৰা নিশালৈকে থাকিবলগীয়া হয় ফাস্টফুডখনত আমাৰ আগত সানাৰ আইতাকে কান্দি কান্দি এনেদৰে ক'লে আইতাগৰাকীৰ দুখৰ কথাবোৰ শুভ নামটো ইয়াত আপুনি জড়িত হৈ আছে নহয় জানো ইয়াত মানে তাহাঁতি দুইটা সৰু সৰু ল'ৰা ছোৱালী আৰু ঘৰত মই কিছু কামত হেল্প কৰি দিওঁ আৰু চব সিহঁতি নাজানে তাহাঁতিও দিয়ে আৰু মানে যিটো সিহঁতি মানে নোৱাৰেগৈ অকলে নোৱাৰেতো মই হেল্প কৰি দিওঁ আৰু গধূলি ছটাৰ পৰা ৰাতি ছটালৈকে মই চকীদাৰ কৰোঁ তাহাঁতক কোনোবাই মানে সাগৰক বিহাৰী বুলি গালি দিবলৈ আহে তেনেকুৱা অৱস্থা হয় কোনোবাই মানে মদ খাই মানে তাহাঁতৰ বোৰ্ডখন পেলাই থৈ যায় কোনোবাই বোৰ্ডখন ছিঙি থৈ যায় কোনোবাই তাক মানে বিহাৰীটো ল'ৰাই হয় মানুহে হয় মানে তাক কিছুবোৰ মানে অত্যাচাৰ কৰে সেইটো কাৰণে মানে মই চানাতকৈ বেছি সাগৰক বেছি মই মানে চকীদাৰ কৰোঁ এতিয়া এই যিখিনি ইয়াত খাদ্য বনায় আপুনি বনাব জানে মই নাজানো তাহাঁতিয়ে বনায় তাহাঁতি মোক আইডিয়াবোৰ দিয়ে চব্জিটোত মই বনাই দিওঁ বাৰু তাহাঁতিয়ে চব আইডিয়াবোৰ দি দিয়ে তাহাঁতি অকলে কি কৰিব নাই আণ্ডা বইল কৰিব নাই তাহাঁতি চয়াবিন বইল কৰিব সেইবোৰ বনাই এইটো চব্জি তব্জি কাটি বনায় নাই যিটো কুলচা বনাই সেইটো তাহাঁতি কৰি বনায় দুয়োটাই বহুত মেহনত কৰি থাকে তাৰ মাজতে মোক যিখিনি শিকাই দিয়ে মই সেইখিনি কৰি যাওঁ আপোনালোকৰ ঘৰ যোৱা আমাৰ ঘৰ যোৱে আৰু আপুনি কিছুমান চানাক আৰু চাগৰক কাপোৰ চিলাই দিয়ে বেলেগ ধৰণৰ ৰাইজে খুব পচন্দ কৰিছে সেইখিনি কেনেকৈ আপুনি আইডিয়া মই মানে এনেকুৱা মানে চানা দুখীয়া ঘৰ ছোৱালী মানে দেউতাক একেবাৰে দুখীয়া মিছা পুতিৰে কম মই ভাবোঁ তাই মানে প্ৰথম যেতিয়া ইনষ্টাগ্ৰাম বনাইছিলে মই লোকৰ মোবাইলৰ পৰা তাই মনে মনে ইনষ্টাগ্ৰাম বনায় তেতিয়া ক্লাছ পায় এইটত মই ভাবোঁ যেন তাই ইনষ্টাগ্ৰাম বনোৱা নাই কোনোবা ল'ৰালৈ কথা পাতিছে বুলি ভাবোঁ ভাবি গালি দিওঁ তাৰপৰা দ্বিতীয়ত কি হ'ল মানে মনে মনে তিনিজনী ছোৱালীয়ে গোট খালে খাই লৈ তাহাঁতি এটা মোবাইল কিনিলে কিনি স্কুলত সিহঁতি মনে মনে বনায় বনাই এদিন যদি এই মানে বেগটোত থাকিলে ইদিন তাই বেগটোত থাকিলে তেনেদৰে কয় এদিন মই সদায় স্কুলৰ বেগটো চেকিং কৰোঁ মানে এইটো ছোৱালীজনী অকণমান ডাঙৰটো এদিন মোবাইল এটা পাই গ'লোঁ মোবাইলটো মানে যোৰহাটতে আছোঁ তাই মানে বেছিভাগ আগত মানে হেৰিয়ত আছিলোঁ অৰুণাচলত তাৰপিছত মাজে মানে মই ইয়াত নাম লগাই দিলোঁ পৰীক্ষা সময়ত আহি যায় আৰু লগৰ ছোৱালীবোৰ পাই মানে বৰকৈ যাবলৈ মন নকৰা হ'ল এতিয়াহে একেবাৰে থাকি গ'ল মানুহে বিশ্বাসেই নকৰে এই এতিয়া ঘটনকৈ যে তাই আজি তিনিমাহ ওলাই গ'ল
ওলাই গলে মানুহে ভাবিছে যে এদিন নিয়া ছোৱালী আচলতে মাক আমি অসমীয়া নহয় তাহাঁতি অসমীয়া নহয় বাপেক গৰু মানুহ হয় সেইটো কাৰণে মানে বসন্তে যে ওলাই গ'ল মানুহে এতিয়া ক'বলৈ লৈছে তুমি অসমীয়া অসমীয়া মাক অসমীয়া আচলতে অসমীয়া নহয় ভাষাবিলাক এটা সব খাদ্য আপোনাক সিহঁতি সব বস্তু বাপেক এটা বইল খায় আৰু সিহঁতি এইবোৰ বইল নাখায় পথাৰে পথাৰে সব বস্তুৱে খাই দিয়ে তাৰপৰা গৈ মই মোবাইলটো সেইদিনা ভাঙি পেলালোঁ আহি খুব কান্দিছে সি যে আইতা মোবাইলটো মই এনেকৈ মনে মানে মই ইনষ্টাগ্ৰাম বনাওঁ এনেদৰে ক'লে তাৰপৰা ক'লে মোৰ মনত বেয়া লাগিলে তাৰপিছত প্ৰথম মই 4000 টকা এটা মোবাইলে কিনি দিলোঁ তাৰপৰা মনটো মই গম পাই গ'লোঁ আৰু 4000 টকা মোবাইল এটা কিনি দিলোঁ সেইটো বোলে আইতা মোক হেং মাৰে তাৰপিছত মই 8000 টকা এটা মমাই ক'বা আমাৰ কিনি দিলোঁ ছেকেণ্ড হেণ্ড এটা সেইটো ক'লে আইতা হেং মাৰে তাৰপিছত গৈ পেলানি মই মনে মনে ঘৰত মানে চিলাই কাম কৰি ৰান্ধনি কাম কৰিবলৈ ল'লোঁ 25000 এটা মই মোবাইল কিনি দিলোঁ সেইটো তাই দিন দিন আগলৈ বাঢ়ি গৈছেগৈ তাৰপিছত মই মনে মনে ৰান্ধনি কাম কৰি আছোঁ মানে মোৰ ল'ৰাটো কাম আছে কৰি তাৰপিছত 30000 এটা কিনি দিলোঁ কিনি দিলে তাই ভগৱানে কিবা আগবাঢ়ি গৈ আছে আৰু যিমান তাই লগৰ ফ্ৰেণ্ড সকলোৱে তাইক হেল্প কৰিছে তাৰপৰা তাই এদিন ক'লে আইতা এদিন মই নিজেই মই গোটাই আহিলোঁ মই মোবাইল এটা ল'ম আইফোন এটা ল'ম তাৰপিছত তাই 30000 পৰা মোবাইললৈ পইচা গোটাইছে অলপ অলপ এতিয়া লৈছে তেতিয়া তাই মানে ইউটিউবৰ পৰা অলপ অলপ পইচা আহিছে আৰু ধৰক 10000 5000 এনেকৈ তাই এটা বহুত সৰুতো এতিয়া তাই 19 চলি আছে আৰু ল'ৰা মানুহ চোৱা নাই তাৰমানে নিজে তাই আইফোন ল'লে লৈ ভগৱানে কিবা আপোনালোকৰ আশীৰ্বাদক তাই এতিয়া আগবাঢ়ি গৈ আছে ৰাইজে যদি আৰু সহায় কৰে আৰু আগবাঢ়িব সেইটোৱে ময়ো আশীৰ্বাদ কৈছোঁ মই যি দুদিন জীয়াই থাকোঁ তাই যেন আপোনালোকৰ আশীৰ্বাদত তাই আগবাঢ়ি যায় তাইৰ কাৰণে মই ইমানেই অত্যাচাৰ শুনিলোঁ তাই নিজে পঢ়া স্কুলখনত মানে এই কথাষাৰ পাব্লিছ কৰি দিলে মোৰ মানে আপত্তি নাই মই হামচাই বাইদেউসকলৰ লগত পাতিম যেতিয়া তাই মেট্ৰিক দিছে নহয় যেতিয়া তাই ফ্ৰী মেট্ৰিক আহিছিলে যে ফ্ৰীত যে পাছ কৰে দুই নম্বৰ কাৰণে তাইক ৰাখি দিলে চাৰিজনী ছোৱালী ৰাখি দিলে ঠিক আছে ৰাখি দিছে জানি বুজি ৰাখিছেতো আমি নাজানো বা 2 নম্বৰ কাৰণে যদিও ৰাখিছে আমি নাজানো এইষাৰ কথা মই আপোনালোকৰ আগত ক'বলগীয়া বহুত দিনৰ পৰা মোৰ আশা আছিলে দেই আজি মোক ক'বলৈ পাই বহুত আনন্দ লাগিছে তাৰপৰা তাইক তাইৰ নিচিনা অংকত দুজনী ছোৱালী ৰাখিলে আৰু তোৰ কি আছিলে সমাজজনক এইখতে দুজনী ছোৱালী ৰাখি দিলে ৰাখিলে বেয়া পোৱা নাই 2 নম্বৰ কাৰণে লাষ্টত যেতিয়া স্পেচিয়েল মেট্ৰিকটো আহি গ'ল বাইদেউ মোক ফোন কৰিলে যে স্পেচিয়েল মেট্ৰিকটো আহিছে আপোনালোকৰ এই স্কুলৰ নাম ধুনু ধুনু ফৰ্ম ফিল আপ কৰিব মই কৰি দিলোঁ কৈ দিয়াৰ পিছত স্পেচিয়েল মেট্ৰিকটো ইয়াত হেৰিয়াত হৈছিলে শংকৰদেৱ স্কুলত দিছিলে ক'লোঁ মোক ক'লে বোলে আপুনি এটা কাম কৰিব লাষ্ট পৰীক্ষাৰ দিনা আহিবচোন লগ কৰিব মই আৰু লাষ্ট পৰীক্ষাৰ দিনা আহি লৈ আহিছোঁ আপোনাক কি ক'ম মানে 5গৰাকী বাইদেৱে আমাৰ দুজনীক গোল পাতি লৈ মানে এনেকুৱা লাগিছে নাই ধুনু মৰিম নে মই মৰিম ইমানেই অত্যাচাৰ কৰিছে এটাই প্ৰশ্নত অত্যাচাৰ কৰিছে আপুনি কথাষাৰ লাগিলে কাপোৰবিলাক বনাই দিয়ে স্কুলৰ নাম বৰবাদ হৈছে মানে এইটো আপোনালোকে পাব্লিছ কৰক এনেকুৱা এটা চাই আপুনি চানাৰ লগত মানে চানা নহয় ধুনু হয় স্কুলৰ নাম ধুনুৰ লগত চাপ কেলে দিছে পিছে মই ধুনুৰ লগত মই ভিডিঅ' মই নাচোঁ এনেই মই তাহাঁতি নাচিলে মই ফূৰ্তি কৰোঁ মই এটা কথা মনত ভাবোঁ যে মই মৰি গ'লে তাহাঁতি মোক চাই লৈ মানে আনন্দ ল'ব এনেকুৱা এটা চাই কৰিলে স্কুলৰ বাইদেউ পাছ কৰাকৈ পৰীক্ষা ইমানে অত্যাচাৰ কৰিলে এই ভাবিছে মই মৰিম মই ভাবিছোঁ মই মৰিম নেকি ইমানে কপিছোঁ আমি কপি এটাই চেষ্টা কৰিছোঁ আমি কেনেকৈ পঢ়াম মোক কৈছে আপুনি কেনেকুৱা আইতাক এই লগত আপুনি চাপ দিছে মোক কৈছে তাই এটা মনৰ ভাবছে আগলৈ আগবাঢ়ি যোৱা আৰু বাহিৰা দেশত কিছু চিনেমা এক্টিং কৰিবলৈ মন আছে সঁচা কথা কৈছে এটি জুপুৰি সদৃশ বাসগৃহত বাস কৰা চানাৰ মাকে অতি দুখেৰে আমাৰ আগত এনেদৰে বক্তব্য ৰাখে খোলা কৈছে আৰু আপোনাৰ এই বৰা পাওঁ আৰু এই কৈছে সেয়াই খোৱা আপোনালোকৰ ঘৰ যোৰহাটত আপোনাৰ মোৰ মা ঘৰ মই ইয়াতে যত্ন কৈছোঁ আৰু খালি যে আপোনাৰ এই অৰুণাচল ইটানগৰ তাত যত্ন মা ইয়াতে আপোনাৰ লাহতে আছে এতিয়া আপোনাৰ ছোৱালীৰ আৰু এটা ভাল নাম ওলাইছে ইউটিউবত খুব তেওঁলোক পপুলাৰ হৈ পৰিছে কেনেকুৱা লাগে আপোনাৰ ভাল লাগে ছোৱালী আগবাঢ়ি গ'লে মই বেছি ভাল পাওঁ তাইক আগবাঢ়িব বিচাৰিছোঁ সেয়াই ভাল লাগে
চানা আৰু সাগৰে অতি উৎকট গৰমকো হেলাৰঙে সহ্য কৰি হাঁহি হাঁহি গ্ৰাহকসকলক তেওঁলোকে তৈয়াৰ কৰা আহাৰসমূহ অপ্যায়ন কৰে। এইখিনিতে সাগৰৰ এটা কথাই চুই গ'ল আমাৰ মনটো। তেওঁ ক'লে যদি কোনো লোকৰ হাতত বা কণ কণ স্কুলীয়া ল'ৰা ছোৱালীৰ হাতত 10 টকা থাকে তেতিয়াও তেওঁলোকে সেইসকলক বিমুখ নকৰি কিবা নহয় কিবা এটা খাবলৈ দিয়ে। কেতিয়াবা আকৌ খুজি মাগি খোৱাসকলকো তেওঁলোকে কোনো মূল্য নোলোৱাকৈ অপ্যায়ন কৰে। মোৰ ঘৰ বিহাৰ হয় আৰু মই আছোঁ ইয়াতে বৰ্তমান মাহৰ লগত চলি আছে। আপোনাৰ সম্পূৰ্ণ নামটো? মোৰ নাম সাগৰ সিং। সাগৰ সিং, বিহাৰ কোন ঠাইত? বিহাৰ মতিহাৰী। মতিহাৰী, মতিহাৰীত কি ভাল ঠাই আছে চাবলগীয়া? মতিহাৰী আপোনাৰ আমাৰ বিহাৰৰ পৰা আপোনাৰ মেহেপালপুৰ যোৱা ওচৰতে, আপোনাৰ ইয়াৰ পৰা মানে 1-2 কিলোমিটাৰ হ'ব, তেনেকুৱা যোৱা জেগা আছে, বহুত জেগা আছে। মতিহাৰীত খেতি কি হয়? খেতি আপোনাৰ গেহু হয়, ধানৰ হয়, ধানৰটো নহয় চৰি, আপোনাৰ কুঁহিয়াৰৰ হয়, আমৰ, তেনেকৈ বহুত খেতি, আলু পিঁয়াজ তেনেকুৱা বহুত। এতিয়া কথা হৈছে আন 10 জনৰ দৰে তেওঁলোকৰো এটা মন আছে এটি ভাল ঘৰত থাকিবৰ বাবে, মন আছে পঢ়ি শুনি চাকৰি বাকৰি কৰি ঘৰ চলোৱাৰ বাবে, মন আছে ভাল খাবৰ বাবে, মন আছে ভাল পিন্ধিবৰ বাবে, এখন ডাঙৰ ফাষ্টফুড বা ৰেষ্টুৰেণ্ট খুলিবৰ বাবে। বৰ্তমান চানা আৰু সাগৰে আৰম্ভ কৰিছে এটা ইউটিউব চেনেল, নাম হৈছে চানা ব্লগ। কাৰণ চানা আৰু সাগৰে বুজি পাইছে যে বৰ্তমান ভাৰতৰ জনপ্ৰিয় ইউটিউবাৰ সৌৰভ যোশী, অসমৰ জনপ্ৰিয় ইউটিউবাৰ ডিম্পু বৰুৱাকে মুখ্য কৰি শ শ ইউটিউবাৰে ইউটিউব চেনেল খুলি উপাৰ্জন কৰিব পাৰিছে এক মোটা ধনৰাশি। চানা আৰু সাগৰে আৰম্ভ কৰা চানা ব্লগটোও বৰ্তমান অতি জনপ্ৰিয় হৈ পৰিছে। ইতিমধ্যে ছিলভাৰ বুটাম পাবলৈ সক্ষম হৈছে তেওঁলোকৰ ইউটিউব চেনেলটোৱে। আগলৈ এগৰাকী অভিনেত্ৰী হোৱাৰো সপোন পুহি ৰাখিছে চানাই। যিদৰে আন্ধাৰৰ পিছত পোহৰ আহে আৰু দুখৰ পিছত সুখ আহে, তেনেদৰে তেওঁলোকৰ পৰিয়ালটিলৈও আন্ধাৰৰ পিছত পোহৰ আৰু দুখৰ পিছত সুখ আহক, এয়াই আমি কামনা কৰিছোঁ। আমি নিউজৰ পৰিয়ালৰ তৰফৰ পৰা ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ তেওঁলোকৰ মনোকামনা পূৰ্ণ হোৱাৰ লগতে কামনা কৰিছোঁ তেওঁলোকৰ সুস্বাস্থ্য তথা দীৰ্ঘায়ু তথা উন্নতি। বহুত সাহস লাগে, মানে বহুত বেয়া বেয়া কমেণ্টো আহে আৰু বহুত ভাল ভাল কমেণ্টো, বেয়া ভালখিনি চাব লাগিব, বেয়াখিনি আঁতৰাব লাগিব। কেলে কি আজিকালি আপুনি ভালকৈ ভিডিঅ' বনালেও আপুনি বেয়া কমেণ্ট পাব আৰু ইমানে আপোনাক ডিম'টিভেট কৰিব ন মানুহে, আপুনি মানে ছুচাইড কৰিবলৈ বিচাৰিব। মই নিজেই তেনেকুৱা মোৰ হৈছিলে, মানে ইমানে আপোনাক বোলে যদি আপুনি অলপ আগবাঢ়িব ধৰে নে তেতিয়া আপোনাক এইটো কৰিব, কিন্তু প্ৰথমতো কৰিব পাৰে, ঘৰৰ মানুহে কৰিব পাৰে, ঘৰৰ মানুহে আপোনাক অলপ মানে ইনচাল মাৰিব পাৰে, তো কৰিব নোৱাৰে, কিন্তু আপুনি ডিম'টিভেট নহ'ব লাগিব। আপোনাৰ যদি সপোন আছে চাবা আগবাঢ়িবলৈ, আপুনি পুৰা জিজাল লগাই দিব লাগিব, কৰিব সাহস পুৰা ৰাখিব লাগিব। ঘৰৰ মানুহ এটা বা মা পাপা অবিহনে, মানে বেলেগে যদি আপোনাক কিবা যদি কয় ন, আপুনি কাৰো কথা নুশুনিব, মা পাপাৰ ছাপৰ্টটো পুৰা লাগিব। মোৰ মা পাপা আইতাই বহুত ছাপৰ্ট কৰে, মানে আজি মই ইমানটো কৰিব পাৰিছোঁ, নহ'লে নোৱাৰিলোঁ। মানে প্ৰথম অৱস্থাত আমি কি কৰিব লাগিব, ধৰক ইউটিউব চেনেল বা আমি ব্লগ এটা যদি ষ্টাৰ্ট কৰোঁ, আমি নিজৰ কথাখিনিকে ক'ব লাগিব, ক'বলৈ মানে আপুনি সাহস কৰি বুলি ক'বলৈ পাৰিব লাগিব ইমান। আৰু আপোনাৰ ভাল মোবাইল মই কথা নকওঁ, কিন্তু মোৰ আগতে মোৰ নিজৰে বেয়া মোবাইল এখন মই ষ্টাৰ্ট কৰিছোঁ। মানুহে চবেই কয় কি ভাল মোবাইল হ'লেহে আগবাঢ়িব পাৰিলো, নহয় মই নিজে এণ্ড্ৰইডত বনাই পিনি মোৰ 1 লাখ ফলোৱাৰ্ছ কৰিছোঁ মই, এতিয়াহে মই মানে ফোন এটা কিনিছোঁ, আগতে মোৰ নিজৰ ভঙা মোবাইলতে ভিডিঅ' বনাইছোঁ। নতুন কিছুমান কণ্টেণ্ট কৰিছে নেকি? কৰি আছোঁ এতিয়া আৰু, সেইটোকে ভাবিছোঁ বনাম বুলি। আৰু আমি মানে আমি ভিডিঅ'ত মানে যিটি ভিডিঅ' বনাব নাও ক'ৰবাত গৈছোঁ, আমি মানে সদায় ভিডিঅ'ত ইউনিক দেখুৱাব লাগে, মানে মানুহে সেইটোকে ভাল পায়, সেইটো মানে ইউনিক কিবা এটা ভাবি। শ্ৰীমন্ত মাধৱ বৰুৱাৰ সহযোগত উৎপল দাসৰ এক বিশেষ প্ৰতিবেদন, নিউজ নাও।